নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সবৰে ভাল। চেনিকাচ ব্লগৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি হ'ল অক্টোবৰ 30 তাৰিখ আৰু আজি ভালেমান দিনৰ পাছত মই মোৰ ব্লগটো ষ্টাৰ্ট দিছোঁ। মানে একো কণ্টেণ্টেই বিচাৰি পোৱা নাছিলোঁ কিহৰ ওপৰত বনাম, চ' সেইটো কাৰণে ব্লগ কৰাও নাই। আৰু দিৱালীটো সেয়া গেলিলে পুৰা একদম, বহুতো মেছেজ কৰিলে ক'তো যোৱা হোৱা নাই, ফটকা মই নুফুটালোঁ এইবাৰ, চ' সেইকাৰণে ব্লগ মই নিদিলোঁ। চ' এতিয়া ভাবিছোঁ আজি ষ্টাৰ্ট দি দিওঁ আৰু, কাৰণ আজি 30 তাৰিখ, অক্টোবৰ 30 তাৰিখ, যিহেতু আজি ছট পূজা হয় আৰু যিসকল বিহাৰী মানে লোকৰ বহুত ডাঙৰ ফেষ্টিভেল হয়। চ' আমাৰ যিহেতু ভোগদৰ ব্ৰিজৰ ওচৰতে আমাৰ ঘৰ, ইয়াতে আমাৰ ছট পূজাৰ পেণ্ডেল দিয়ে, মানে ইয়াতে ঘাট ছাট বনায় আৰু চবেই ইয়াতে পূজা কৰিবলৈ আহে। চ' ভাবিছোঁ আজি আপোনালোকৰ গধূলিটো বহুতখিনি সিহঁতৰ ফাংচনো হ'ব এইফালে, মই যাওঁ নাযাওঁ ঠিক নাই, যদি যাওঁ তেতিয়া ব্লগ দিবলৈ মানে ব্লগ কৰিবলৈ চেষ্টা কৰিম যদি যোৱা হয়। কিন্তু আপোনালোকক মই এবাৰ ৰাতিপুৱাৰ মৰ্ণিঙৰ ভিউটো দেখাই লওঁ, পেণ্ডেল চেণ্ডেল যেনেকৈ সাজিছে আৰু তাৰপিছত ঘাট ছাট সাজিছে, এইবিলাক আপোনালোকক মই দেখাইছোঁ। চ' গাইজ, এইটো হ'ল আমাৰ পিছফালৰ ঘাট মানে নদীৰ পাৰৰ দৃশ্য, আৰু এয়া হ'ল আমাৰ ওচৰৰ পেণ্ডেলটো, পূজা মণ্ডপটো। মই এনেকৈ মানে এতিয়াও কৰিয়ে আছে, কাম চলিয়ে আছে মানে পেণ্ডেলৰ কাম, আৰু এয়া ঘাট চবেই বেৰি থৈছে, ঘাটবিলাক নিজৰ নিজৰ। আৰু ইয়াত অলপ সময়ৰ পাছতে ডেকৰেশ্যন চেকৰেশ্যন কৰিব, আৰু এইফালে দেখিছে আপোনালোকে মানুহখিনিয়ে কাম কৰি আছে, ঘাট মানে ঘাটৰ কাম চলিয়ে আছে বৰ্তমান। চ' এতিয়া লাহে লাহে অলপ দেৰি পাছত মানুহ হ'ব আৰু, আৰু ইটো পাৰেও দেখিছে এইবিলাক কৰি আছে মানুহবিলাকে, কাম ঠিক ঠাক কৰি আছে চব। চ' এয়া দেখিছে ডেকৰেশ্যন কৰি আছে নিজৰ ঘাটবিলাকক, মানে চব যিহেতু বেলেগ বেলেগ পাৰ্টিৰ মানে বেলেগ বেলেগ ঘাট হয়, চ' এয়া বেলেগ বেলেগ মানে নিজৰ নিজৰ ঘাটখিনি ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে আৰু। তাৰপিছত এয়া মানুহবিলাক ৰখি আছে নিজৰ নিজৰ ঘাটত, আৰু এতিয়া মানুহ হ'ব আৰু লাহে লাহে, এটা দুটাকৈ পূজা কৰিব আৰু। একচুৱেলি পূজাটো সূৰ্যক কৰা হয় যিহেতু, সেইটো কাৰণে এতিয়া দুপৰীয়া মানে 2 বজাৰ পৰা মানুহবিলাক ফুল হয় আৰু, তাৰপিছত আকৌ গধূলি হোৱা আগে আগে গুচি যায় ঘৰে ঘৰে। তাৰপিছত এয়া দেখিছে 2 বাজিছে দুপৰীয়া আৰু এয়া মানুহ ফুল হৈছে লাহে লাহে। তাৰপিছত এয়া এতিয়া পূজা কৰি আছে নিজৰ নিজৰ ঘাটত মানুহখিনিয়ে, আৰু এতিয়া আমিও লাহেকৈ আৰু গধূলি ওলাই যাম। তাৰপিছত এয়া এতিয়া মানে ভালেমানখিনি মানুহ হৈছে ঘাটত, আৰু ইফালেতো বহুতেই আছে মানুহ, মানে ইটো ছাইডেও হৈছে আমাৰ যিহেতু। চ' এতিয়া আমি যাম আৰু গধূলি ওলাই, তাৰপিছত আপোনালোকক গধূলি লগ পাই আছোঁ। গাইজ, এতিয়া 6 বাজিছে গধূলি আৰু এতিয়া আমি ওলাইছোঁ, এফালে মানৱ, এফালে তৃষ্ণা, তাৰপিছত এফালে পঞ্চি, দেখোঁ আমি আহিছোঁ, এফালে আহিছে আৰু দেখাম আপোনালোকক, বহুত আহিছে। এতিয়া পুৰা ওলাই আহিছোঁ আৰু সকলোকে লৈ, 6 বাজিছে। চ' গাইজ, এতিয়া আমি য'ত আহি আছোঁ এইখিনি পূজা দেৱী বুলি কয়, পূজা দেৱীটো ইয়াতে পূজা কৰা হয় যিহেতু, আৰু বহুত ডাঙৰকৈ মণ্ডপ সজা হয়। চ' এয়া এতিয়া ফাংচন চাংচন হ'ব ৰাতি, দেখিছে লাইটিং পুৰা একদম জিলিকি আছে, অলপ দূৰৰ পৰাও আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। এতিয়া আমি ভিতৰলৈ যাম, ভিতৰলৈ গৈ মেলি মণ্ডপ চণ্ডপ চাম আৰু। আৰু এয়া দেখিছেনে বাঁহৰ কি ধুনীয়াকৈ দলং সাজি দিছে, তাৰপিছত দলঙত এয়া মানুহ অহা যোৱা কৰিব পৰাকৈ, মানে যিহেতু পানী নদীৰ মাজেদি যাব নোৱাৰি, তো এইটো কাৰণে দ হ'ব। চ' এইটো কাৰণে ইয়াতে ধুনীয়াকৈ দলং এখন সাজি দিছে আৰু বাঁহেৰে, তো সেইখন দি একচুৱেলি যোৱা ফূৰ্তিটোৱে বেলেগ। আগতে আমি সৰু থাকোঁতে খুব ভাল লাগে আৰু দলঙৰ ওপৰতে যায়, আৰু এতিয়া এয়া গৈ আছোঁ আমি, বহুত মানুহ আহিছে আমাৰ লগত, মানে হাজবেণ্ডৰ মোৰ মানে বা ভিনদেউ হাজবেণ্ডৰ ভাগৰ আৰু ভাগিনকেইটা আহিছে, ভণ্টি আহিছে, তাৰপিছত গোটেইখিনি এতিয়া আমি ফুৰিবলৈ আহিছোঁ আৰু গোটেইসোপা। আৰু এতিয়া এয়া দেখিছে আপোনালোকে পূজা দেৱী মানে যিটো মণ্ডপ, মই যিহেতু মানুহ বেছি আছিলে সেইটো কাৰণে ভালকৈ কৰিব পৰা নাই, মই পিছত আপোনালোকক ভালকৈ দেখাম বাৰু মূৰ্তিটো কেনেকুৱা আনিছিলে। চ' এয়া এতিয়া আমি তাতে ওচৰতে আমাৰ ভিনদেৱে চাহৰ দোকান দিছিলে যিহেতু, আমি তাতে গৈ মেলি অকণমান আড্ডা চাড্ডা মাৰিলোঁ আৰু, যিহেতু বাহঁতো আহিছিলে ফুৰিবলৈ, চ' দুজনী বা লগ লাগিলে বায়েক ভনীয়েক, তাৰপিছত সেয়া কথা চথা পাতিলোঁ, চাহ তাহ খালোঁ আৰু। তাৰপিছত এতিয়া ধুনীয়াকৈ আমি বাহঁতৰ দোকানৰ ওচৰৰ পৰাই মানে চাই আছোঁ আৰু, মানুহবিলাক দেখিছে কিমান মানুহ ফুৰিবলৈ আহিছে আৰু চব দোকান। চ' গাইজ, আপোনালোকে দেখিছে এতিয়া আহি পালোহি আমি, মণ্ডপ চণ্ডপ চালোঁ, তাৰপিছত এয়া একদম ফটো চটো মাৰা বিজি হৈ আছে, এইফালে ভিনদেৱে দোকান দিছে, সৰু ভিনদেউ তাৰপিছত দোকান দিছে, এয়া চেল্ফি টেল্ফি লৈ আছে পুৰা একদম। এইফালে দেখিছে ভিনদেউ, তাৰপিছত দোকান দিছে পুৰা একদম, মই খাবলৈ আহিছোঁ ভিনদেউৰ দোকানত, কৈ দিয়ক আপোনাৰ চেনেলটোৰ কথা, ভিনদেউৰ এটা চেনেল আছে। চেনেল এটা PD ব্লগছ, তো সকলে লাইক শ্বেয়াৰ আৰু কমেণ্ট
কৈ দিব, তাকে আশীর্বাদ কৰিব। নতুনকৈ আৰম্ভ কৰিছো, আশীৰ্বাদ কৰিব মোৰ ছাবস্ক্রাইবাৰখিনি যিমান আছে ভিন্ড মই দি দিম লিংকটো। তাৰপিছত চবে একদম লাগি আছে পকৰীৰ দোকানত। আজি দুইজনে দুইজনে পাই গ'লোহি দেই, এয়া ডাঙৰ ভিন্ড, এয়া সৰু ভিন্ড, আৰু এবাৰ সৰু বা পুৰা বেগ হৈ গৈছে, এয়া মা সৰু বা শাহুৱেক, এইটো ভাগিন ৰূপী ভাগিন, ভাগিন নমস্কাৰ দে, নমস্কাৰ নমস্কাৰ, এই আমাৰ গাঁৱৰ ল'ৰাটো দে, ধুনীয়া ল'ৰাটো দেখি দে, ধুনীয়া ল'ৰা দে, কেবি খাই দে, কেবি খাই দে, কন হে লোক কহা সে আতে গার্লফ্রেন্ড নাই, বহুদিনা গার্লফ্রেন্ডের লগত কথা পাতি আছে, গার্লফ্রেন্ডে কলে যে বোলে গুয়াহাটি আহিবা নি, তারপর ই গুয়াহাটি খন চিনি পায় খালি জায়গা কত সেই চিনি নেপায়, জায়গা চাই চিনি নেপায়, তারপর কথাটো হল যে হেৰিয়ে কলে যে গার্লফ্রেন্ডে কলে গুয়াহাটি কোন জায়গাত আহিবা, ই মোক খুঁজিছে যে গুয়াহাটি কোন জায়গাত গলে ভাল হব, মই কলো দিসপুর যাবি, ই কলায় শুনিলে তেজপুর, তারপর গার্লফ্রেন্ডে কৈছে যে তেজপুর গুয়াহাটি কত তেজপুর আছে, তারপর ইয়া খুঁজাইছো যে দিসপুর হলো। গাইছ ময়ো চাহকাপ খাই লওঁ, যিহেতু বহুত ঠাণ্ডা পৰিছে, সেইটো কাৰণে চবকে চাহ দিছিলে ভিন্দুহঁতৰ চাহ খাই লওঁ। আৰু এবাৰ আপোনালোকক লাষ্টবাৰ পূজাদেৱী মণ্ডপটো মই দেখাই দিছোঁ ভালকৈ, কেনেকৈ ডেক'ৰেশ্যন কৰিছে চাওক, কিমান মানুহ ভিৰ, তাৰপিছত মূৰ্তিভাগো দেখাম মই, এইখিনি একচুৱেলি মই কৰিব নোৱাৰিলোঁ যিহেতু মানুহ বহুত ভিৰ হৈ আছিলে, সেইকাৰণে হাজবেণ্ডে কৰিয়ে আনিলে ধুনীয়াকৈ, তাৰপিছত এই ভাগ হ'ল মূৰ্তি, ধুনীয়াকৈ সজাইছে একদম ধুনীয়া, ধুনীয়া ডেক'ৰেশ্যন কৰিছে মানে আৰু। যাবলৈ হৈ গ'ল ভিন্দহঁতক, টাটা বাই বাই দি দিছোঁ এতিয়াই, পৰা যাওঁ, বাই বাই, আজিলৈ বাই বাই দিলোঁ, আৰু নেক্সট কালি লগ পাম, ঠিক আছে। গাইজ এতিয়া ৰাতি 8:30 বাজি গৈছে, মানে 9:00 বাজিব হৈছে, এতিয়া আমি আহিলোঁ হ'ল টাইম, আহি মেলি কথা চথা পাতিলোঁ, চাহ তাহ খালোঁ, তাৰপিছত এতিয়া ভাত খাবলৈ হ'ব, এতিয়া ভাত বনাই আছে মাহঁতে, তাৰপিছত আপোনালোকে বেকগ্ৰাউণ্ডত মিউজিক শুনি আছে, এঠাইত পূজা হৈ আছে যিহেতু ঘৰৰ ওচৰতে, ছ' সেইটো কাৰণে মই অকণমান আপোনালোকৰ বাহিৰত গৈ অকণমান দেখাব চেষ্টা কৰিম বাৰু, আমাৰ ঘাটৰ এতিয়া পৰিৱেশটো হৈ এতিয়া কোনো নাই বাৰু, মানুহ চানুহ কোনো নাই, ছ' তথাপিও মই দেখাওঁ আপোনালোকক, চাই পাব আপোনালোকে। এইটো হ'ল আমাৰ মানে আমাৰ ভোগদৈ দলঙৰ ওচৰৰ যিটো মণ্ডপ, সেইটো এনেকৈ ডেক'ৰেশ্যন কৰা হৈছিলে, যিহেতু মই দিনত আপোনালোকক দেখাব পৰা নাছিলোঁ, বেক আমাৰ বেকচাইডৰ পৰা দেখাইছিলোঁ, সেইকাৰণে মই ফ্ৰণ্টৰ পৰা এবাৰ দেখাই দিছোঁ, আমাৰ ওচৰৰ ঘৰৰ ওচৰৰ মণ্ডপটো ধুনীয়াকৈ সজাইছে, মানে এইবাৰ ইমান হেভিকৈ সজোৱা নাই তথাপিও মানে ভাল লাগিছে, ছ' ময়ো ভাবিছোঁ মই এই ব্লগটো ইয়াতে এণ্ড কৰি দিওঁ, ছ' ঠিক আছে তেনেহ'লে অন্য এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম, ধন্যবাদ।